বছৰটো বিপিএফৰ মানুহ, কোনোবা যদি দাবী ধমকি দিছে, মানুহ ভয় খুৱাইছে, এইটো হ'ল বিপিএফৰ মানুহ। গতিকে আজি বিপিএফে যে 17 বছৰ এই আমাৰ অঞ্চলবিলাকত যে বিভিন্ন দাদাগিৰি কৰিলে, মাৰপিট কৰিলে, দাবী ধমকি দিলে, আৰু ইয়াৰ লগতে দুখীয়া গরিব রাইজৰ কাৰণে অহা ৰাস্তাৰ পইচা, পি এম ৱাইৰ ঘৰৰ পইচা, জব কাৰ্ডৰ পইচা, বৃদ্ধ পেঞ্চনৰ পইচা, গেছ চিলিণ্ডাৰৰ পইচা, লেট্ৰিনৰ পইচা, যিমান টকা পইচা ৰাইজৰ কাৰণে আহিছে, এই পইচাবিলাক তেখেতসকলে আত্মসাত কৰি দেখাই দিলে। সেইকাৰণে ৰাইজৰ উন্নয়ন নাই। তো সেইকাৰণে ৰাইজ আজি সকলো জাতি জনগোষ্ঠীয়ে শান্তি সম্প্ৰীতিৰে জীয়াই থাকিব বিচাৰে। এইটো বড়োয়েও বিচাৰে, এইটো বঙালীয়েও বিচাৰে, এইটো মাইনৰিটিয়ে বিচাৰে, আদিবাসীয়েও বিচাৰে, চব জাতি জনগোষ্ঠীয়ে শান্তি সম্প্ৰীতিৰে জীয়াই থাকিব বিচাৰে। আৰু নিজৰ ঘৰখনত, নিজৰ গাঁওখনত, নিজৰ অঞ্চলত এটা নিৰাপদ জীৱনটো চবেই বিচাৰে। আমি যদি ইয়াতে মানে নিজৰ ঘৰতে পাইছে, আমি ইয়াতে যোগে যোগে বসবাস কৰি আছোঁ, গতিকে এই অঞ্চলত আমি নিৰাপত্তা পাব লাগিব। আৰু ইয়াৰ লগে লগে অধিকাৰখিনি পাব লাগিব। ঈশ্বৰে আমাক জন্ম কৰাৰ লগে লগে হাৱা, পানী আৰু মাটি এই অধিকাৰটো দিছে। আৰু ইয়াৰ লগত লগতে ভাৰতৰ সংবিধানে আমাক যিটো নাগৰিকত্ব অধিকাৰ দিছে, এই নাগৰিক হিচাপে আমাৰ মাটি বাৰীৰ অধিকাৰ, আমাৰ ভাষাৰ অধিকাৰ, আমাৰ সাংস্কৃতিক মদ ভাঙৰ ৰাজনীতি চলি আছিলে, জুৱাৰ ৰাজনীতি চলি আছিলে, কোনবা জাতি জনগোষ্ঠী ৰাইজে কিবা পাইছে নে নাই, এইটো বিপিএফৰ মানুহবিলাক খবৰ ল'বলৈ সময় নাই। এইকাৰণে আজি ৰাইজৰ মাজত দুৰ্যোগ হৈছে। বঙালীসকলে ভাবিছে আমিতো একোৱেই পোৱা নাই, ইফালে বড়োবিলাকে আজি খৰি বিক্ৰী কৰি খাই আছে, মদ বিক্ৰী কৰি খাব লগা হৈছে, বহুত দুখীয়া হাজিৰা মুজিৰা কৰি খাব লগা হৈছে। আমাৰ মাহঁতে বাইহঁতে বড়োসকলৰো একে, ৰাজবংশীৰো একে সমস্যা, ইয়াত মাইনৰিটিৰো একে সমস্যা, নাথ যোগীসকলৰো একে সমস্যা, সকলো জাতি জনগোষ্ঠী আজি সমস্যাত জৰ্জৰিত হৈ আছে। তো সেইকাৰণে আজি ময়ো ৰাজনীতি কৰিম বুলি কোনোদিন ভবা নাছিলোঁ। মই মানে ছাত্ৰ সংগঠন কৰি ইয়াৰ পৰা ৰিটায়াৰ লৈ পেলাই নিজৰ পঢ়া শুনা কৰা, বেলেগ মেৰ ব্যক্তিগত কাম কৰাৰ কাৰণে ময়ো চিন্তা কৰিছিলোঁ। পিছত যেতিয়া দেখিলোঁ এটা চুক্তি হৈ গ'ল, শান্তি প্ৰতিষ্ঠা হৈ গ'ল, এতিয়া মানে চবে বিচাৰিলে কি আমাৰ ৰাইজৰ মাজত যিটো বিভেদ সৃষ্টি হৈছে, সন্দেহ সৃষ্টি হৈছে, ভয় সৃষ্টি হৈছে, এইবিলাক দূৰ কৰি এটা সুস্থ সমাজ, এটা ভাল বিটিআৰ গঠন কৰিব লাগে, এই কথাটো চবে চিন্তা কৰিলে। আৰু সেইকাৰণে ময়ো ৰাজনীতিত আহিলোঁ। আমাৰ বহুত নেতা ইয়াতে ৰাজনীতিত আহিল, আজি ফ্ৰেন্সিছ টপৰ নিচিনা নেতা আজি আমাৰ দলত আহিছে। বঙালীসকলৰ পৰা আমাৰ সাধন বৈশ্য ডাঙৰীয়া আছে, সগন বৈশ্য ডাঙৰীয়া আছে, কমল চৌধুৰী ডাঙৰীয়া আছে, কেন্দ্ৰ কমিটিতে 10-15 জন লিডাৰ আজি বঙালীসকলৰ পৰা আমাৰ লগত আছে। ইফালে দাদা আমাৰ আগৰ পৰাই মানে আমাৰ এটা মানে গাৰ্জেন হিচাপে আমাৰ লগত সদায় সকলোৰ পৰা লিডাৰ আছে। আদিবাসীসকলৰ পৰাও উইলছন হাজদা আদি কৰি বহুত লিডাৰ আমাৰ মাজত আছে। কুৰুকৰ পৰা আহিছে, উৰিয়াৰ পৰা আহিছে, সকলো জনগোষ্ঠীৰ লিডাৰ আহিছে। মাইনৰিটিৰ পৰা আজি 10-15 জন চেণ্ট্ৰেল কমিটিত আছে। মহিলাসকলৰ পৰা বহুত লিডাৰ আমাৰ মাজত আছে। আমি চবেই